কান্দগোল হত্যাকাণ্ড সন্দৰ্ভত হামিদুল ইছলামক গ্ৰেপ্তাৰ সোধাপোছাৰ অন্তত হামিদুলক গ্ৰেপ্তাৰ চানমাৰী আৰক্ষীৰ হামিদুল ইছলামক হাতত উদ্ধাৰ হৈছিল আমদাদুলৰ মোবাইল ফোন হাতমাহ পূৰ্বে হামিদুলে ক্ৰয় কৰিছিল আমদাদুলৰ ফোন চৰাইদেউৰ পৰ্বত চাহ বাগিচাৰ পৰিচালকক গণপ্ৰহাৰ শ্ৰমিকৰ সংকটজনক অৱস্থাত পৰিচালক জামিল হুছেইনক চিকিৎসালয়ত ভৰ্তি আৰক্ষীৰ ঋণৰ সময়মতে ঘূৰাই দিব নোৱাৰাত বেংকে চিল কৰি দিছিল বাগিচাখন কাইলৈ ইডিৰ কাৰ্যালয়ত হাজিৰ হ'ব লাগিব দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল দিল্লীৰ সুৰা কেলেংকাৰী সন্দৰ্ভত সোধাপোছাৰ বাবে চমন দিছিল ইডিয়ে পূৰ্বে সুৰা কেলেংকাৰীৰ গোচৰৰ গ্ৰেপ্তাৰ মনীষ ছিছোদিয়া আৰু আপৰ সাংসদ সঞ্জয় সিং সমাগত মিজোৰাম বিধানসভা নিৰ্বাচনক লৈ তৎপৰ প্ৰতিটো ৰাজনৈতিক দল বিজেপিৰ হৈ আইজলত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নিৰ্বাচনী প্ৰচাৰ 3 নৱেম্বৰত মিজোৰামলৈ আহিব কংগ্ৰেছ নেত্ৰী প্ৰিয়ংকা গান্ধী দ্বিতীয় দিনাও মহানগৰীত 25 টকাত বিক্ৰী সুলভ মূল্যৰ পিঁয়াজ বেলতলা উলুবাৰী গণেশগুৰিকে ধৰি বিভিন্ন ঠাইত